ओंकारी सिस्ति रूपावै रिंगारी चा प्रपालिका क्लिंगै काली काल रूपिनै बीज रूपे नमहस्तुते स्वाहा। শক্তিপীঠ নীলাচলত তন্ত্র মন্ত্রৰ মায়াজাল। হোম যাগ যজ্ঞৰ আৰাধনাত ব্যস্ত সাধু সন্ন্যাসী, অলৌকিক শক্তিৰ সাধনাত ব্যস্ত বাবা ভক্ত। উখল মাখল শক্তিপীঠ কামাখ্যা ধাম। কামাখ্যা ধামৰ মহা অম্বুবাচী মেলাৰ দ্বিতীয় দিনা ব্যাপক ভিৰ, লাখ লাখ ভক্তৰ সমাগমত উথপ থপ নীলাচলৰ বুকু। মনৰ কামনা সিদ্ধিৰ বাবে মাৰ চৰণত সেৱা প্ৰাৰ্থনা প্ৰতিগৰাকী ভক্তৰ। এয়া দেওবাৰৰ দৃশ্য। মন্দিৰ পৰিক্ৰমা কৰিবলৈ পুৱাই শক্তিপীঠত উপস্থিত হয় হাজাৰ হাজাৰ ভক্ত। মাৰ মন্দিৰ পৰিক্ৰমা কৰি অভিভূত হৈ পৰে প্ৰতিগৰাকী ভক্ত। इसका जो एटमोस्फियर है बार बार आने से लगता है एक नया जगह, ये स्वर्ग है। हाँ। बहुत अच्छा। एक ही साथ आए आप? सर हम लोग पांचों एक ही टीम है। अमित बोहागोर पर आई মাক দর্শন করবলে দর্শন করিল ভাল লাগিছে। মন্দির দেখে আশা আগা। হ্যাঁ আশা। হর সাল মন হতা হে যে হর সাল আউঙ্গি, হর সাল মা কো দেখ কে যাউঙ্গি। বহুত আচ্ছা লাগা, মতলব মন ভর গে আপরা। পিস জো হতা হে পিস এই পে আহি বহুত ভাল লাগে, আর কি বাত মানে শান্তি পাওয়া যায় আহি। यहां के माता के दर्शन के लिए आए थे, बट यहां पर आके भी हम लोग संतुष्ट हो गए हैं। अब माता का बुलावा फिर से आएगा तो हम लोग यहां पर दोबारा जरूर आएंगे। मां सभी मनोकामना पूरा करती है। मानव जाति का शुरू और अंत यही है। অম্বুবাচীৰ প্ৰবৃত্তিৰ পৰা আৰম্ভ হোৱা যাগ যজ্ঞ নিবৃত্তিৰ সময়লৈকে চলিব। সেই দ্বিতীয় দিনাও শক্তিপীঠত দেখা গ'ল বিশেষ মাংগলিক পৰিৱেশ। সাধু সন্ন্যাসীসকলে মন্ত্ৰচৰণ কৰি বিশ্ব শান্তিৰ হকে হোম যজ্ঞ কৰা দেখা গ'ল। माँ का शक्ति का तो मैं बखान नहीं कर सकता हूँ, जितना भी करूँ उतना ही कम है। मैं लोक कल्याण, समाज के विकास के लिए भी आशीर्वाद करूँगा और स्वस्थ सुंदर के लिए भी आशीर्वाद, जय जयकार करता हूँ माँ कामाख्या के तरफ से। अलौकिक शक्तिर गोराकी শক্তিপীঠ কামাখ্যা মন্দিৰলৈ নিজ ইচ্ছাত আহিব নোৱাৰে কোনো ভক্ত। মায়ে বিচাৰিলেহে শক্তিপীঠত উপস্থিত হ'ব পাৰে ভক্ত। এই বিশ্বাস শক্তিপীঠলৈ অহা প্ৰতিগৰাকী ভক্তৰ। মা কামাখ্যা ব্ৰহ্মাণ্ড কি সবচে বড়ি দেৱী হে, দশমা বিদ্যা কো লেকে বেঠি হে, ঠিক হৰ মনোকামনা কল্যাণ কৰতি ভগৱতী, বাৰ বাৰ বুলাতি হে, নহীঁ ভি আনে সে হম জবৰদস্তি আতে মায়ে কে দৰবাৰ। এইগৰাকী কলিকতা তাৰাপীঠৰ যোগী মহাৰাজ স্বামী নাথ অঘৰী বাবা। মহা অম্বুবাচী মেলাত যোগ টপ কৰিবলৈ শক্তিপীঠত বাবা স্বামীনাথ। অম্বুবাচীৰ নিশা বাৰ বজাৰ পৰা ৰাতি তিনি বজালৈ ভূতনাথ শ্মশানত বাবাই কৰে সাধনা। ইয়াতে মা কা মহিমা হে, কামাখ্যা মাই কা মহিমা হে। কামাখ্যা মা কো জো মন সে বুলায়েগা, ধুনি দেগা, কামাখ্যা মা কা নাম সে জয় জয়কার করেগা, উসকা সবকা প্রবলেম সমাধান হো যায়েগা। সাধু সন্ন্যাসীৰ সমান্তৰালকৈ অম্বুবাচী মেলাত যোগ টপৰ সাধনা কৰিবলৈ আহিছে এইসকল কিন্নৰ। মা কে পাছ আকে হম পুরি অম্বুবাচী মেলা পুরা কৰতে হে, আশীর্বাদ লেতে হে, এক শক্তি হম লোগ ইয়াহাঁ সে লে যাতে হে, হর এক ভক্ত জো আতা হে উসে হর মা কি শক্তি মিলতি হে। উল্লেখযোগ্য, প্রথম দিনাই অম্বুবাচী মেলাত 2 লক্ষাধিক ভক্তৰ সমাগম ঘটাৰ দাবী কৰিছে মন্দিৰ পৰিচালনা সমিতিয়ে। অৱশ্যে নিশা 8 বজাৰ পিছত বন্ধ কৰি দিয়া হৈছে ভক্তৰ প্ৰৱেশ। নিশা 8 বজাৰ পৰা পুৱা 4 বজালৈকে মন্দিৰৰ চৌপাশ স্বচ্ছতাৰ বাবে প্ৰৱেশ বন্ধ কৰা হৈছে ভক্তৰ। ইয়াক মানে কোনো ধৰণৰ আপোচ ভাৱ নাৰাখি সকলো ভক্তই ৰাতিপুৱাই আহক, সোনকালে আহক, নিশ্চয় তেওঁলোকে বাকী খুৱাব পাৰিব। দেওবাৰৰ দিনটোতো কেইবালাখ ভক্তৰ আগমন ঘটিল শক্তিপীঠ কামাখ্যালৈ।
বলেন ভট্টাচার্য, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।